নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আগবাব বিচাৰিছোঁ জুন মাহৰ কুম্ভ ৰাশিৰ মাহেকীয়া ৰাশিফল। এই মাহত কেৰিয়াৰ দৃষ্টিকোণৰ পৰা কুম্ভ ৰাশিৰ জাতক জাতিকাসকলে মিশ্ৰিত ফল লাভ কৰিব। মাহটোত আপুনি আপোনাৰ কামত অধিক মনোনিৱেশ কৰিব লাগিব। আপোনাৰ লগত কাম কৰা সহকৰ্মীসকলে আপোনাৰ প্ৰতি সম্পূৰ্ণ সহযোগিতামূলক মনোভাৱ গ্ৰহণ কৰিব, যাৰ বাবে আপুনি আপোনাৰ চাকৰিত ভাল স্থান লাভ কৰিব। মঙ্গল তৃতীয় ঘৰত থকাৰ বাবে আপুনি কঠোৰ পৰিশ্ৰম কৰি চাকৰিত নিজৰ স্থান শক্তিশালী কৰিব পাৰিব। ব্যৱসায়ীসকলৰ বাবে এই মাহটো ভাল হ'ব। সূৰ্য চতুৰ্থ ঘৰত বহি আপোনাৰ সুখ বৃদ্ধি কৰিব আৰু আপোনাৰ ব্যৱসায়ত চৰকাৰী খণ্ডৰ পৰা কিছু ডাঙৰ কাম পোৱাত সহায় কৰিব পাৰে। মাহৰ শেষৰ ফালে সূৰ্য, শুক্ৰ আৰু বুধ পঞ্চম স্থানলৈ স্থানান্তৰিত হ'লে ব্যৱসায়ত আৰু উন্নত অৱস্থা সৃষ্টি হ'ব। আৰ্থিক ক্ষেত্ৰত মাহটো ভাল হোৱাৰ সম্ভাৱনা আছে। আপুনি ঘৰৰ সুখ, ঘৰৰ সজ্জা আৰু ঘৰুৱাৰ বিভিন্ন খৰচৰ প্ৰতি অধিক গুৰুত্ব দিব। ৰাহু দ্বিতীয় ঘৰত থাকিব, যাৰ বাবে আপোনাৰ ধন সঞ্চয়ত কিছু সমস্যাৰ সৃষ্টি হ'ব পাৰে। সেয়েহে এই সময়ছোৱাত সময়ৰ সদ্ব্যৱহাৰ কৰিব আৰু সময়ৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি নিজৰ ধন সঠিকভাৱে পৰিচালনা কৰাত মনোনিৱেশ কৰিব, যাতে আপুনি কোনো ধৰণৰ অভাৱৰ সন্মুখীন নহয়। মাহৰ দ্বিতীয়াৰ্ধত সূৰ্য, বুধ আৰু শুক্ৰই পঞ্চম স্থানত থাকিব, যাৰ বাবে আপুনি আপোনাৰ আয়ৰ বৃদ্ধি হোৱা দেখিব। দেৱগুৰু বৃহস্পতি চতুৰ্থ স্থানত থাকি আপোনাক সম্পত্তি আহৰণ আৰু সম্পত্তিৰ পৰা লাভ অৰ্জন কৰাত সহায় কৰিব। ইচ্ছা কৰিলে শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰিও টকা উপাৰ্জন কৰিব পাৰিব। এই মাহটো স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা মধ্যমীয়াৰ পৰা কিছু উন্নত হোৱাৰ সম্ভাৱনা আছে। শনি নিজৰ শক্তিশালী ৰাখি কুম্ভ ৰাশিত থাকিব, যাৰ বাবে আপোনাৰ পুৰণি ৰোগ কমি যাব। পুৰণি ৰোগৰ পৰা সকাহ পোৱাৰ লগতে স্বাস্থ্যৰ কিছু উন্নতি আপুনি দেখিবলৈ পাব, আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও বৃদ্ধি পাব। তথাপিও ৰাহু দ্বিতীয় স্থানত থকাৰ বাবে আপুনি আপোনাৰ খাদ্যৰ প্ৰতি অসাৱধান হ'ব পাৰে, যাৰ বাবে স্বাস্থ্যজনিত সমস্যাৰ সৃষ্টি হ'ব পাৰে। মাহটো আপোনাৰ প্ৰেম জীৱন সুচাৰুৰূপে চলিব। ভাল লাগিলে আপোনাৰ প্ৰিয়জনৰ বিষয়ে পৰিয়ালক অৱগত কৰিব আৰু লগতে তেওঁক আপোনাৰ পৰিয়ালৰ সৈতে চিনাকি কৰাই দিব পাৰিব। তেওঁলোকে পৰিয়ালত গ্ৰহণযোগ্যতা লাভ কৰিব। মাহৰ দ্বিতীয়াৰ্ধত যেতিয়া 12 জুনত শুক্ৰ আৰু 14 জুনত বুধ গ্ৰহ পঞ্চম স্থানত প্ৰৱেশ কৰিব, আপুনি আপোনাৰ প্ৰিয়জনৰ সৈতে আপোনাৰ প্ৰেমৰ সম্পৰ্ক বৃদ্ধি হোৱা দেখা যাব। বিবাহিতসকলৰ বাবে মাহটো ভাল হোৱাৰ সম্ভাৱনা আছে। আপুনি আপোনাৰ ফালৰ পৰা যদি চেষ্টা কৰে তেন্তে আপোনাৰ সম্পৰ্কটো অতি ভালদৰে চম্ভালিব পাৰিব। প্ৰতিটো কামতে আপোনাৰ জীৱনসংগীৰ সৈতে সহযোগিতা কৰিব লাগিব। মাহৰ দ্বিতীয়াৰ্ধত আপোনাৰ সম্পৰ্কত প্ৰেম আৰু অধিক বৃদ্ধি পাব।